মোৰ বাহ বেয়াকৈ ভৰি গ'ল, কাৰণ ভাবিছিলোঁ পাৰ্চেলটো নগাঁও এড্ৰেছ দিয়া আছে, নগাঁৱত আহিব। কি খবৰ, আশা কৰোঁ সকলোৰে ভালেই। মই ত্ৰিনয়ন, মোৰ ইউটিউব চেনেল হেচটেগ ৰাইট মিনিয়ালৈ স্বাগতম জনাই আৰম্ভ কৰিছোঁ এটা নতুন ধুনীয়া ভিডিঅ'। মই আগৰ ভিডিঅ'ত কৈছিলোঁ যে মোৰ হেলমেটটো ইমান এটা ঠিক নহয় ন, সেইটো কাৰণে অডিঅ' কোৱালিটিটো খাৰাপ আহি আছে। তো সেইটো কাৰণে মানে মই ফ্লিপকাৰ্টৰ পৰা হেলমেট এটা অৰ্ডাৰ কৰিছিলোঁ, তো হেলমেটটো আহি পাই গ'ল। তো হেলমেটটো মই আনিবৰ কাৰণে গৈ আছোঁ, তো হেলমেটটো আনি দেখাম হেলমেটটো কেনেকুৱা হয়। বেছি দাম নহয় হেলমেটটো, 2500 টকাৰ ভিতৰত। তো গাঁৱৰ ৰাস্তা যিহেতু চব পাব, গৰু হাঁহ মুৰ্গী চব পাব। তো মই ফাৰ্ষ্ট গৈ লগ কৰিব লাগিব এতিয়া লগৰটোক, কাৰণ মই দিছিলোঁ লগৰটোৰ এড্ৰেছত, কাৰণ মোৰ যিটো হোম এড্ৰেছ আছিলে তো সেইটোত মানে আউট অফ ষ্টক দেখাই আছিলে, তো সেইটো কাৰণে মোৰ লগৰটো এড্ৰেছত দিলোঁ। তো তাক গৈ টাউনত লগ কৰি লওঁ, তাৰপিছত দেখা পাই থাকিব ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো মই যাওঁ সদায় চিধা ৰাস্তাত, মানে ছোট হৈ যাওঁ। তো আজি যাম কদমতল হৈ, তো কদমতল হৈ যাবৰ কাৰণে যাব লাগিব লেফ্ট ছাইডত। তো এইটো ৰাস্তা মানে পূৰা ঠাণ্ডা মুণ্ডা ৰাস্তা হয় ন, কোনো ভিৰ ভাৰ নাই, পূৰা গছ গছ আছে, দেখা পাইছে কেনেকুৱা ঠাণ্ডা, ৰাতি ৰাতি হৈ থাকে একচুৱেলি দিনতে। তো সেইটো কাৰণে ঠাণ্ডা ৰাস্তাটোদি আহি গ'লোঁ, গৰম মানুহ। তো আহি পাই গ'লোঁ, গাড়ী আছে, স্পীড ব্ৰেকাৰ। তো এইটো জেগাৰ নাম হৈছে কদমতল। তো কদমতল তিনিআলি হ'ব নেকি, কদমতল তিনিআলি। মই ইয়াৰ পৰা যাব লাগিব ৰাইট ছাইডে। তো ফ্ৰেণ্ডছ, আহি পাই গ'লোঁ মধুপুৰ শ্মশান। তো এখন দেখা পাইছে মধুপুৰ শ্মশান হয়। তো ইয়াতে মানে আমাৰ মানুহ চানুহ ঢুকালে মানে ইয়াতে মানে কৰি দিয়া হয়। তো এইটো গলেদি মানে মই যেতিয়া এডিবি কলেজত পঢ়ি আছিলোঁ ন, তো কণ্টিনিউ এইটো গলেদি অহা যোৱা কৰি আছিলোঁ ন পূৰা, কিন্তু কলেজো গ'ল, এইটো গলেদি অহাও গ'লোঁ। কলেজ পাৰ হোৱাৰ পৰা আজি ফাৰ্ষ্ট আহিছোঁ কমে 2-3 বছৰৰ মূৰত। তো এইটো গলেও ভাঙা চিঙা গলি আছিলে ন, তো এতিয়াতো পূৰা ঠিক ঠাক হৈ গ'ল আৰু। তো আহি পাই গ'লোঁ ধুনীয়া ৰাস্তা। তো ইয়াৰ পৰাও মই লৈ লওঁ লেফ্ট ৰাণ। তো এইটোৱে হৈছে দাসবাবু মোৰ লগৰ, তো ইয়াৰ কাৰণে হেলমেটটো হ'লগৈ আৰু যেন তেন। মোৰ বাহ বেয়াকৈ ভৰি গ'ল, কাৰণ ভাবিছিলোঁ পাৰ্চেলটো নগাঁও এড্ৰেছ দিয়া আছে, নগাঁৱত আহিব, কিন্তু লগৰটোৱে দিলে ৰূপহী এড্ৰেছ। তো সি আছে অফিচত এতিয়া, তো সেইটো কাৰণে সি যাব নোৱাৰে, মই ৰূপহী গৈ পাৰ্চেলটো ল'ব লাগিব। তো উপায় নাই আৰু, গৈ থাকোঁচোন ৰূপহী, বহুত দিন যোৱাও নাই। I just can't let you go. Lord knows that I've tried to. তো এই জায়গাটোৰ নাম হৈছে মহখুলি। তো এখন হৈছে মহখুলি হস্পিটেল। Now I wanna burn all the bridges between us. তো আকৌ ঘাটি আছে, স্পীড ব্ৰেকাৰ পাই গ'লোঁ। ইমানেই স্পীড ব্ৰেকাৰ মানে কি ক'ম, ক'বলৈ উপায় নাই আৰু, স্পীড ব্ৰেকাৰ ইমানেই আছে আমাৰ নগাঁওখনত। নলতলি 32, ৰূপহী 5, শিঙিমাৰী 10। তো এতিয়া মই যাম ৰূপহী আৰু মোৰ হাতত আছে 5 কিলোমিটাৰ বাকী। অ' ধুনীয়া স্পীড ব্ৰেক, দলং ধুনীয়া হ'লে কি হ'ব, ফিনিচিং বেয়া দেই, ফিনিচিং বেয়া, বহুত প্ৰব্লেম আছে এনেকুৱা গ'লোঁ ৰূপহী। তো দাদাজনক আকৌ এবাৰ ফোন কৰিলোঁ, তো দাদাজনে ক'লে ৰিলায়েন্স তেল ডিপুৰ লগত আছে। তো জাষ্ট দাদাজনৰ ওচৰলৈকে গৈ লওঁ, সেইটো হৈছে ৰিলায়েন্স তেল ডিপু। তো ইয়াতে ৰখি আছোঁ বুলি কৈছে ৰিলায়েন্স তেল ডিপুৰ ওচৰত। তো চাব লাগিব ভাই কোনখনত ৰখি আছে, তাৰ আগত বাইকটো কৰ্ণাৰিং কৰি ৰাখি লওঁ। শুনি আছিল নেকি? অঁ নিয়াটোৱে কথা হৈ গ'ল। ভাৰী আছে, তো পাৰ্চেল পাই গ'লোঁ, পাৰ্চেল।
तो फ्रेंड्स मैं पार्सल तो लई गलो कि पार्सल तो लैसे इतना मोटर ब्लगिंग पारिम अहा ना कारण पार्सल तो देखा पासी कि डाँगर भर सो सा हेलमेट आए कि सज देखा पासी कि डाँगर मैं रसिओ ला ना बेकत बांधि लबे तो उपाय ना और गई थक इनके गई थको चाहिए भिडिओ तो शेष लेकिन your choice to make a little mockery, it won't do.